নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাজ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক দিৱালী স্পেচিয়েল কিছুমান কালেকশ্যন দেখুৱাম আৰু মই পিন্ধি আছোঁ যিহেতু যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিব পাৰিব। আৰু আজি মোৰ বেকগ্ৰাউণ্ডটো দেখি গম পাইছে যিসকলে মোৰ ভিডিঅ' একদম প্ৰথমৰ পৰাই চাই আছে তেওঁলোকে গম পাইছে এইখিনি জেগাৰ পৰা মই আগতে ভিডিঅ'বোৰ ষ্টাৰ্ট কৰিছিলোঁ আৰু আজি ভাবিছোঁ আপোনালোকক ইয়াৰ পৰা এটা ভিডিঅ' বনাই দিওঁ। যিসকলে মোৰ ভিডিঅ' একদম প্ৰথমৰ পৰা চাই তেওঁলোকে নিশ্চয় গম পাব আৰু তেওঁলোকে কমেণ্ট কৰিব কোনে কোনে চাইছিলে মোৰ প্ৰথম ভিডিঅ'বোৰ। আৰু আপোনালোকে যিসকল নতুন ভিউৱাৰ হয় আপোনালোকক জনাওঁ অসমৰ লগতে অসমৰ বাহিৰত বস্তুসমূহ পাৰচেজ কৰিব পাৰিব। অসমৰ ভিতৰত আপোনালোকে যদি 500লৈ পাৰচেজ হয় শ্বিপিংটো ফ্ৰী থাকিব। আউট অফ আছাম শ্বিপিংটো DTDC বা পোষ্ট অফিচৰ জৰিয়তে পঠাওঁ তেতিয়া শ্বিপিংটো এক্সট্ৰা পৰে। কিছুমানত শ্বিপিংটো পে' কৰিব নালাগে, কিছুমানত এক্সট্ৰা পৰে। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ আৰু লগতে আপোনালোকক জনাওঁ যিহেতু দিৱালী উপলক্ষে মই উদযাপন কৰিব বিচাৰিছোঁ এটা শ্বৰ্ট ভিডিঅ' দিছোঁ। যিসকলে শ্বৰ্ট ভিডিঅ'টো চাইছে গম পাইছে আৰু যিসকলে চোৱা নাই তেওঁলোকক জনাওঁ মই যোৱাকালি এটা ভিডিঅ' দিছিলোঁ, আপোনালোকে ডেছক্ৰিপশ্যনত লিংকটো দিয়ে দিম আৰু যিসকলে পাইছে তেওঁলোকে কমেণ্ট কৰিছে। সেই দিৱালী উপলক্ষে মই এটা উপহাৰ আপোনালোকৰ ওচৰলৈ পঠিয়াম। যিসকলে কমেণ্ট কৰে এগৰাকীক দিম আৰু বহুতৰ কমেণ্ট আহিব যিহেতু এগৰাকীক উপহাৰটো দি সামৰিলে বেয়া লাগিব, সেইকাৰণে 10 গৰাকীৰ নাম মোৰ ভিডিঅ'ত মেনশ্যন কৰিম। যিসকলে কমেণ্ট কৰিছে কমেণ্টত লিখিব লাগিব নিজৰ নামটো আৰু ডিষ্ট্ৰিক্টখন। এইটো ভিডিঅ'ত নহয়, সেই শ্বৰ্ট ভিডিঅ'ৰ লিংকটোত আপোনাৰ নাম আৰু ডিষ্ট্ৰিক্টটো লিখিব। তাৰোপৰিও আৰু 5 গৰাকীৰ দিৱালীত ধুনীয়াকৈ এখন ফটো উঠিব চাকিৰ সৈতে বা যেনেকৈ উঠে সেই ফটোখন মোৰ ইউটিউব ষ্টেটাছত আৰু মোৰ হোৱাটছআপৰ ষ্টেটাছত এদিনৰ বাবে লগাই দিয়া হ'ব। কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। চাওকচোন মই পিন্ধি আছোঁ গ্লাছ ষ্টনৰ গ্ৰীণ কালাৰত আছে, কাপোৰযোৰৰ লগত মেচিং হোৱাকৈ মই গ্ৰীণ কালাৰতে পিন্ধিছোঁ। খুব ধুনীয়া গ্লাছ ষ্টনৰ চাইনি হয়, বহুত ধুনীয়া। লাইট যেতিয়া পৰিব আৰু বেছি চাইন কৰি থাকিব। ইয়াৰিংযোৰ এনেকৈ টপত থাকিব, লগতে 3 পিচৰ ছেট হয়, লগতে এটা এনেকুৱা ধৰণৰ ফিংগাৰিং থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 340 ৰুপিজ, 340 টকাত বহুত ধুনীয়া এটা কালেকশ্যন পাইছে। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। স্ক্ৰীনশ্বট লৈ ল'ব। একদম ওচৰৰ পৰা দেখুৱাইছোঁ কিমান বেছি ধুনীয়া ধৰিব পাৰিছেনে। ইয়েৰিংছটো থাকিব এইটো, স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰে কালাৰ অপশ্যন আছে, কালাৰ অপশ্যনো দেখুৱাই গৈ আছোঁ। কালাৰ অপশ্যনটো আৰু পিন্ধি নেদেখুৱাওঁ, আপোনালোকে ধৰিব পাৰিব। একদম ওচৰৰ পৰা দেখুৱাই দিম। বহুত ধুনীয়া, এইটো লাইট পিংক কালাৰ আৰু ইমান গৰ্জিয়াছ লাগিব যে এইবোৰ পিন্ধিলে আপোনালোকে কাপোৰৰ লগত মেচিং হোৱাকৈ পিন্ধিব পাৰিব। দেখিছেনে কিমান বেছি ধুনীয়া চাইন কৰি থাকে আৰু বেক চাইডে এডজাষ্ট কৰিব পৰাকৈ এনেকৈ চেইনো আছে, যথেষ্টখিনি লং হ'ব আৰু পিন্ধিলে মই পিন্ধিছোঁ যিহেতু আপোনালোকে ধৰিবই পাৰিব। লগত ইয়েৰিংছটো থাকিব এইটো আৰু ফিংগাৰিংটো থাকিব, ফিংগাৰিংটো থাকিব এইটো। এইটো মই বেলেগ এটা ফিংগাৰত পিন্ধি দেখুৱাইছোঁ। এই চাওক ফিংগাৰিংটো থাকিব এইটো, ইয়েৰিংছ থাকিব আৰু লগতে এই চেইনটা। যদি ভাল লাগে মই পিন্ধাটোৰ নিচিনাই লাগিব, স্ক্ৰীনশ্বট লৈ ল'ব। বহুত ধুনীয়া লাগিব পিন্ধিলে, একদম মজা কালেকশ্যন। 340 অনলি, অল মানে 500লৈ পাৰচেজ হ'লে শ্বিপিংটো ফ্ৰী হ'ব। তাৰ তলত হ'লে ছিংগল এইটো ল'লে 350 + 50 ৰুপিজ শ্বিপিং হ'ব। এয়া চাওক কালাৰ অপশ্যন চাই লওক, খুব ধুনীয়া হয়। ওলাইছোঁ ফিৰজী কালাৰত, এই কালাৰটো খুব কমেই পোৱা যায়। এই চাওকচোন বহুত ধুনীয়া এটা কালাৰ হয়, ফিৰজী কালাৰত আছে। পিন্ধিলে কেনেকুৱা লাগিব, যিহেতু মই এটা পিন্ধি আছোঁ নিশ্চয় ধৰিব পাৰিব। বহুত ধুনীয়া। ইয়াতকৈ কেনেকুৱা লাগিব ধৰিব পাৰিছে যিহেতু মই পিন্ধিয়ে আছোঁ। ইয়াৰ লগতো ফিংগাৰিং এটা থাকিব, ইয়েৰিংছ থাকিব। ফিংগাৰিং এইটো গ্ৰীণ কালাৰটো হয়, এইটো ফিংগাৰিং এটা থাকিব, ইয়েৰিংছ লগতে ছেটটো। অনলি 340 ৰুপিজ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 340 অনলি। নেক্সট আৰু এটা ছেট দেখুৱাম, মই পিন্ধি কিনে দেখুৱাম। পিন্ধিলে আপোনালোকে ভালদৰে দেখুৱাব পাব, তথাপি ওচৰৰ পৰা এটা দেখুৱাইছোঁ, মই পিন্ধি দেখুৱাই আছোঁ। ইয়াৰ পিন্ধিলে কেনেকুৱা লাগিব এই চাওক মই পিন্ধি দেখুৱাইছোঁ। বেক চাইডে আপোনালোকে এডজাষ্ট কৰিব পৰাকৈ চেইন আছে, ইয়েৰিংছ থাকিব এনেকৈ টপত। আৰু এইবোৰ কালেকশ্যন শাৰী লেহেংগা বহুত ধুনীয়া লাগিব পিন্ধিলে। বিয়া আহি আছে যিহেতু এনেকুৱা কালেকশ্যনবোৰ পিন্ধিলে বহুত বেছি ব্ৰাইট লাগে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ কালাৰ অপশ্যন আছে, কালাৰ অপশ্যনকেইটা দেখুৱাই দিছোঁ। ৰেডত ভাল লাগিলে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 199, স্ক্ৰীনশ্বট লৈ ল'ব। বহুত ধুনীয়া কালেকশ্যন হয়। নেক্সট দেখুৱাইছোঁ এটা ৱাইন কালাৰ, এইটো হ'ব ৱাইন কালাৰত আছে। চাওক বহুত ধুনীয়া হয়, বহুত ধুনীয়া হয়। গোটেইবোৰ শ্বাইনি হয়,
এইটো চাওক যিকোনো কাপোৰৰ লগত ধুনীয়াকৈ মেচিং হৈ যাব বহুত ধুনীয়া টপত থাকিব ইয়াৰিংছৰ টপত থাকিব ওচৰৰ পৰা দেখুৱাই দিছোঁ যদি এই কালাৰটো ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো চাওক মাল্টি কালাৰত আছে ৰেইনবো কালাৰৰ নিচিনা হয় এই চাওক বহুত ধুনীয়া হয় যিকোনো কাপোৰৰ লগত ধুনীয়াকৈ মেচিং হৈ যাব আৰু মই পিন্ধি দেখুৱাইছোঁ ইয়াৰিংছো থাকিব এইটো মাল্টি কালাৰত আছে বিভিন্ন কাপোৰৰ লগত ধুনীয়াকৈ মেচিং হৈ যাব স্ক্ৰীনশ্বট লৈ ল'ব অনলি টু 199 অনলি 199ত পাব স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো চাওক এইটো বটল গ্ৰীণ কালাৰত আছে কাইলৈ কোনোবা এগৰাকীয়ে বটল গ্ৰীণ কালাৰৰ কালেকশ্যন বিচাৰি আছিলে এইটো চাওক পাৰফেক্ট কালেকশ্যন হৈ যাব বহুত ধুনীয়া মোৰ কাপোৰযোৰৰ লগত ধুনীয়াকৈ মেচিং হৈ গৈছে মই পিন্ধি কেনে দেখুৱাইছোঁ ফিংগাৰিংটো ইয়াৰ লগত নাথাকে আগৰ ছেটটোৰ লগতহে লাগিব এইটো চাওক বহুত ধুনীয়া কালেকশ্যন পিন্ধি দেখুৱাই আছোঁ এই চাব মই পিন্ধিছোঁ বহুত ধুনীয়া লাগিছে যদি আপোনালোকৰো ভাল লাগে গ্ৰীণ কালাৰৰ কাপোৰ আছে তেতিয়াহ'লে মেচিং হোৱাকৈ পিন্ধি দিব বহুত ধুনীয়া লাগিব লাইটিং যেতিয়া হ'ব নহয় লাইট যেতিয়া পৰিব আৰু বেছি চাইন কৰে অনলি 199 স্ক্ৰীনশ্বট লৈ ল'ব আৰু কালাৰ অপশ্যন আছে দেখুৱাই গৈ আছোঁ কালাৰটো চাওক ব্লেক কালাৰ আৰু তাৰ আগতে দেখুৱাই ল'বলৈ আছোঁ হোৱাইট কালাৰ এইটো কমপ্লিট হোৱাইট কালাৰত আছে কোনোবাই যদি হোৱাইট কালাৰত বিচাৰিছে তেতিয়াহ'লে হোৱাইট কালাৰত এইটো লৈ ল'ব পাৰিব এইটো হোৱাইট কালাৰত আছে বহুত ধুনীয়া চাইন কৰি আছে আৰু এইটো আহিব ব্লেক কালাৰত আৰু এইটো হ'ব মেট পলিচ সেইটো গ্লাছ টোনৰ আছিলে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব পিন্ধিলে যে খুব বেছি ভাল লাগিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এয়া বহুত ধুনীয়া হয় স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 199 নেক্সট আৰু এটা ছেট দেখুৱাইছোঁ এইটো আহিব ব্লেক কালাৰত গোটেইবোৰ গ্লাছ টোনৰে কাম কৰা আছে ইয়াৰিংছটো টপত থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ 199 হ'ব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কালাৰ অপশ্যন আছে এইটো ৰেড কালাৰ থাকিব যদি ৰেড কালাৰটো ভাল লাগে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব ডিজাইনটো সেম হ'ব মই পিন্ধি থকাৰ নিচিনাই হ'ব পিন্ধিলে তেনেকুৱাই লাগিব এইটো মই ব্লেক কালাৰত পিন্ধি আছোঁ আৰু যদি আপোনালোকৰ ৰেডত লাগে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব এয়া পিন্ধিলে সেম লাগিব মই পিন্ধি থকাটোৰ নিচিনা স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ডাৰ্ক পিংক কালাৰৰ এটা গ্লাছ টোনৰে দেখুৱাইছোঁ এইটো চাওক জিগজেগ ডিজাইনত আছে আৰু ইয়াৰিংছ থাকিব এইটো টপত আৰু এটা কথা কওঁ বহুত বেছি শকতসকলে ইয়াৰ আগৰ যিকেইটা 199ৰ ছেট দেখুৱাইছিলোঁ সেইকেইটা আপোনালোকে বুক নকৰিব বেছি শকত হ'লে ডিঙিটোত অলপ অসুবিধা পাব পিন্ধিবৰ কাৰণে সেইকাৰণে ভিডিঅ'ৰ জৰিয়তে জনাই দিছোঁ বেছি শকত হ'লে বুকিং নকৰিব আৰু ভাল লাগিলে লৈ ল'ব পাৰিব কাৰোবাক গিফ্ট কৰিব বিচাৰিলে গিফ্ট কৰিব পাৰিব কাৰণ বহুত ধুনীয়া কালেকশ্যন হয় 199তে পাইছে ডাৰ্ক পিংক কালাৰ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব একেবাৰে শেষত এটা খুব মৰম লগা দেখুৱাইছোঁ এয়া চাওক ডিজাইনটো চাওক ৰেড কালাৰত আছে বেক চাইডে তাৰ চেইন আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংছ থাকিব আৰু লগতে ফিংগাৰিঙো থাকিব 3 পিছৰ ছেট হয় এইটো নেকলেছটো বেক চাইডে ধুনীয়াকৈ এডজাষ্ট কৰিব পৰা সুবিধা আছে শকতসকলেও পিন্ধিব পাৰিব আৰু ইয়াৰিংছ থাকিব এইযোৰ লগতে ফিংগাৰিংটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব মাত্ৰ 340 ৰুপিজ অনলি 340 ৰুপিজ আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে আৰু নতুন কালেকশ্যন লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম আপোনালোকে এনেদৰে মৰম আৰু ছাপোৰ্টবোৰ দি যাব ধন্যবাদ